নমস্কাৰ প্ৰিয় দৰ্শক বিপ্ৰাইম সুলে সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক সারি ৰাজ্যৰ নিৰ্বাচনৰ ফলাফল ঘোষণা হ'ব দেওবাৰে কাইলৈ আৰু এই দিনটো সমসাময়িক ভাৰতীয় গণতন্ত্ৰত এক গুৰুত্বপূৰ্ণ দিন হিচাপে চিহ্নিত হ'ব কাৰণ এই সারি ৰাজ্যৰ নিৰ্বাচনী ফলাফলে ৰাজনৈতিক বিশ্লেষকৰ মতে 2024ৰ নিৰ্বাচনৰ এক ধাৰা প্ৰতিফলিত কৰিব মিজোৰামৰ ফলাফল ঘোষণা কৰাৰ কথা আছিল কিন্তু মিজোৰামৰ ফলাফল দেওবাৰে ঘোষণা নহয় সোমবাৰে মিজোৰামৰ ফলাফল ঘোষণা হ'ব বাকী সারি ৰাজ্য ছত্তীশগড় মধ্যপ্ৰদেশ ৰাজস্থান আৰু তেলেংগানাৰ ফলাফল কালিলৈ ঘোষণা হ'ব 637খন আসনৰ কাৰণে আৰু সৰ্ববৃহৎ ৰাজ্য হৈছে এই সারিখনৰ ভিতৰত মধ্যপ্ৰদেশ মধ্যপ্ৰদেশত ভোটাৰৰ সংখ্যাই প্ৰায় 5 কোটি আৰু এই 5 ৰাজ্যৰ ভোটাৰৰ সংখ্যা প্ৰায় 15 কোটি আৰু গড় হিচাপত এই 5 ৰাজ্যত ভোট দান কৰিছিল নৱেম্বৰৰ নিৰ্বাচনত ভোটদান কৰিছিল প্ৰায় 70% লোকে এক্সিট পলে কিন্তু এখন পৰিষ্কাৰ ছবি প্ৰদান কৰিব পৰা নাই যদি 6টা এক্সিট পলৰ কথা কওঁ মধ্যপ্ৰদেশৰ বেলিকা 2টা এক্সিট পলে বিজেপিক অগ্ৰাধিকাৰ দিছে আৰু 4টা এক্সিট পলে কংগ্ৰেছক চৰকাৰ গঠন কৰাৰ দিশে অগ্ৰসৰ হৈছে হ'ব বুলি কৈছে ৰাজস্থানৰ বেলিকা 2টা এক্সিট পলে কংগ্ৰেছক আগস্থান দিছে আৰু 4টা এক্সিট পলে বিজেপি চৰকাৰ গঠনৰ দিশে আগবাঢ়িব বুলি কৈছে কিন্তু ছত্তীশগড়ত প্ৰায় গোটেইকেইটা 100% এক্সিট পলে কংগ্ৰেছ জয়ী হ'ব বুলি পূৰ্বানুমান কৰিছে তেলেংগানাৰ বেলিকা 5টা এক্সিট পলে কংগ্ৰেছ জয়ী হ'ব বুলি পূৰ্বানুমান কৰিছে আৰু মিজোৰামৰ বেলিকা ত্ৰিশংকু বিধানসভা মূল যুঁজখন কংগ্ৰেছ জেড পি এম আৰু এম এন এফৰ মাজত গতিকে এখন নিশ্চিত ছবি আমাৰ হাতত নাই আৰু যিহেতু প্ৰিয় দৰ্শক ভাৰতবৰ্ষত প্ৰতিটো নিৰ্বাচনে এক নেৰেটিভৰ সৃষ্টি কৰে পলিটিকেল ডিছকোৰ্ছত এটা বাৰ্তা প্ৰেৰণ কৰে যি বাৰ্তা সুদূৰ প্ৰসাৰী হয় বিভিন্ন সময়ত গতিকে এই নিৰ্বাচনে কি বাৰ্তা প্ৰেৰণ কৰিব সেই সন্দৰ্ভত আলোচনা কৰিম বা 2024ৰ যি ফলাফল সেই ফলাফলত প্ৰভাৱ বিস্তাৰ কৰিবনে নাই সেইসমূহ আলোচনা কৰিম আৰু নিৰ্বাচনৰ ফলাফলৰ কাৰণে মাত্ৰ আৰু 18-20 ঘণ্টা আছে 18-20 ঘণ্টাৰ ভিতৰত সকলো আপোনালোকে গম পাব এক্সিট পলে ঠিককে ক'লে নে ভুলকৈ ক'লে ষ্টুডিঅ'ত আছে অপূৰ্ব ভট্টাচাৰ্য জ্যেষ্ঠ মুখপাত্ৰ তথা সাধাৰণ সম্পাদক ৰাজ্যিক কংগ্ৰেছ ৰঞ্জিত কুমাৰ শৰ্মা মুখপাত্ৰ বিজেপি অদীপ কুমাৰ ফুকন জ্যেষ্ঠ সাংবাদিক তথা ৰাজনৈতিক বিশ্লেষক ময়ূৰ বৰা ৰাজনৈতিক বিশ্লেষক লেখক স্তম্ভ লেখক আৰু অনুৰূপা ডেকাৰজা মুখপাত্ৰ আপ মই কংগ্ৰেছৰ পৰা আৰম্ভ কৰিছোঁ অপূৰ্ব ভট্টাচাৰ্য ডাঙৰীয়া কংগ্ৰেছ উৎসাহিত হৈ আছে বা ফটকা ইত্যাদি ইত্যাদি তেওঁলোকে ক্ৰয় কৰিলে মাথো তেওঁলোকে উদযাপন কৰিবলৈ বাকী যেতিয়াই যেই ফলাফল আহিব বা যি ধৰণে ফলাফল আহি থাকিব আপোনালোকে উদযাপন কৰিব বেছি আত্মবিশ্বাস আপোনালোকে প্ৰদৰ্শন কৰিছে নেকি বেছি নহয় কাৰণ কংগ্ৰেছ মুক্ত ভাৰতৰ কথা যোৱা 9টা বছৰে চলি আছে কংগ্ৰেছৰ অস্তিত্ব নাই কংগ্ৰেছ নাই কংগ্ৰেছ 50 বছৰলৈ নাহে তেনেকুৱা অৱস্থাত যেতিয়া এক্সিট পলে অন্ততঃ 2খন ৰাজ্য ক্লিন চুইপ কৰিব বুলি দিছে স্বাভাৱিকতে উৎসাহ অহাটো ভাল আৰু আহিবই বাকীকেইখন মধ্যপ্ৰদেশ কালিলৈকে ৰখিছোঁ আজি ক'লে সেইকাৰণে কৈছোঁ যে আমি জানো যে এইবাৰৰ যিটো হৈ যোৱা অহাকাইলৈ যিটো ফলাফল ওলাব সেই ফলাফলত কংগ্ৰেছ দল যথেষ্ট পৰিমাণে ভাল ফল দেখুৱালে বাজিমাত কৰিব বুলি কৈছে মই পুনৰ আহিম প্ৰাৰম্ভিক প্ৰতিক্ৰিয়া সেইকাৰণে কম সময় দিলোঁ আপোনাক মই পুনৰ আহিম ৰঞ্জিত কুমাৰ শৰ্মা ডাঙৰীয়া আপুনি এই নিৰ্বাচনক কেনেদৰে বিশ্লেষণ কৰে প্ৰাথমিক প্ৰতিক্ৰিয়া আপোনাক 1.5 মিনিটৰ ভিতৰত দিবলৈ অনুৰোধ জনাম পাৰ্থ 4-5খন ৰাজ্যৰ যি নিৰ্বাচন হৈছে নিৰ্বাচন বিধানসভাৰ নিৰ্বাচন আৰু এই ৰাজ্য নিৰ্বাচনৰ ফলাফলে নিশ্চিতভাৱে ৰাষ্ট্ৰীয় ৰাজনীতিত এটা প্ৰভাৱ পেলাব তাত নুই কৰিব নোৱাৰি 2টা ডাঙৰ এলায়েন্স আছে দেশত এটা নেশ্যনেল ডেম'ক্ৰেটিক এলায়েন্স আনটো কংগ্ৰেছ নেতৃত্বাধীন এলায়েন্স এই 2টা এলায়েন্সৰ ভৱিষ্যতো বহু পৰিমাণে এই নিৰ্বাচনৰ ফলাফলে প্ৰভাৱিত কৰিব বুলি কোৱা হৈছে মূল কথা হ'ল নিৰ্বাচন যিটো এক্সিট পোলে যিটো ফল দেখুৱাইছে এক্সিট পোলৰ ফলত 2টা আমি এই 5খন ৰাজ্যৰ ভিতৰত 1খন ৰাজ্যত ক্ষমতাত আছোঁ মধ্যপ্ৰদেশ আন 4খন ৰাজ্যত আমি ক্ষমতাত নাই গতিকে আমাৰ কাৰণে মূল কথা হ'ল আমি মধ্যপ্ৰদেশ এট এনি কষ্ট আমি জিকিব লাগিব আৰু তাৰ ওপৰত যিখিনি আমি জিকিম সেইখিনি আমাৰ গেইন হ'ব গতিকে এই গোটেই নিৰ্বাচনী ব্যৱস্থাটোক বা ইয়াৰ ফলাফলক লৈ আমি উদ্বিগ্ন হোৱাৰ কোনো প্ৰশ্নই নুঠে মই আমি নিশ্চিত যে ছত্তীশগড় ৰাজস্থান আৰু মধ্যপ্ৰদেশ এই 3খন ৰাজ্যত ভাৰতীয় জনতা পাৰ্টী বৰ্তমানৰ যি স্থিতিত আছে তাতকৈ শক্তিশালী স্থিতিত থাকিব অৰ্থাৎ হিন্দী বলৰ 3খন ৰাজ্যত যদি আপোনালোকে শক্তিশালী স্থিতিত থাকে আপোনাৰ শক্তিশালী স্থিতিটোক যদি মই চৰকাৰ গঠনৰ দিশে বিজেপি যদি অগ্ৰসৰ হয় বুলিয়ে ধৰি লওঁ তেতিয়া এক প্ৰভাৱ বিস্তাৰ কৰিব বুলি আপুনি কৈছে আৰু এটা কথা আছে পাৰ্থ মই জাষ্ট এটা বাক্য হয় সংক্ষেপ যোৱা 2018চনৰ নিৰ্বাচনত এই 5খন ৰাজ্যৰ ইলেকশ্যন আমি হাৰিছিলোঁ তাৰপিছতো যেতিয়া লোকসভাৰ নিৰ্বাচন হৈছিলে বিশেষকৈ ছত্তীশগড় ৰাজস্থান আৰু মধ্যপ্ৰদেশ ৰাজস্থানত আটাইকেইখন লোকসভা সমষ্টি য'ত মুখ্যমন্ত্ৰীৰ পুত্ৰ বৈভৱ গেহলট
পিতৃ মুখ্যমন্ত্রী হৈ থকা অবস্থাত ইলেকশন আহিছে গতিকে মই ভাবো যে এই নির্বাচন বিধানসভার নির্বাচন বিধানসভা মতে হব লোকসভার নির্বাচন লোকসভার মতে প্রতিফলিত নহয় বিধানসভার নির্বাচন লোকসভার নির্বাচন প্রতিফলিত নহয় ইস্যুস বেলেক লোকসভার নির্বাচনত ভারতের রাইজে প্রধানমন্ত্রী চয়ন করবলে ভোট দিয়ে বিদেশ মন্ত্রী চয়ন করলে ভোট দিয়ে বলে বিভিন্ন রাজনৈতিক বিশ্লেষকে কব খুঁজে মই ভটাচার্য ডাঙরি আপনার ওসরে আহিম কিন্তু মই আপর ওসরে যাও অনুরূপা ডেকার যে আপেও প্রতিদ্বন্দ্বিতা করেছে চারিখন রাজ্যত ইন্ডিয়া এলায়েন্সর মঞ্চরে মঞ্চত বা কংগ্রেসের সঙ্গে রাজনৈতিক মিত্রতা করা নাই কি দেখে আপে খাতা খুলিব কি ভাবে আপনি প্রথমতে একটা কথাই কবলে বিচারিম যে আমি বিধানসভা যে নির্বাচন হয়েছে পাঁচখন রাজ্যত সেই রাজ্যত আমার আসলে মিত্রতা কংগ্রেস বলে নয় কোনো দলের লগতে নাই আর আমি তাত স্বতন্ত্রভাবে নির্বাচন খেলিছো আর নির্বাচন খেলার এটাই কথা যে আপে দশ বছর ভিতর দুখন রাজ্য নিজের সরকার গঠন করেছে আর অনাগত দিনত আমি ভারতবর্ষর সকল রাজ্যতে আমার সংগঠন বিস্তার করব আমি আমার সংগঠনক শক্তিশালী করব আর তার স্বার্থতে আমি ভারতবর্ষর সকল রাজ্যতে বিধানসভা নির্বাচন আমি অবতীর্ণ হবই লাগিব এটা লোকসভা নির্বাচনের কথা তো সম্পূর্ণ পৃথক তাত আমি যেহেতু আমার মিত্র দল আমি কংগ্রেসের লগত বা অন্যান্য দলসমূহর লগত গতিকে তাত আমি নিশ্চয়ক আমার ইন্ডিয়া এলায়েন্সর নির্ধারিত কথা মতে আমি আগবাহিম কিন্তু ইয়াত আমার বিধানসভার নির্বাচন যেহেতু প্রশ্ন তো হয় যদি মধ্যপ্রদেশ বা মিজোরামত এজন দুজন বিধায়ক বা আপনার বা বিধায়ক যদি জয়ী হয় যদি কংগ্রেস সরকার কংগ্রেসের সরকার সরকার গঠন করার অবকাশ কংগ্রেসের থাকে কংগ্রেসের সমর্থন দিব নাকি সেই কথা আমি এটাই কবলে নোৱাৰিম কারণ আমার এটাও রাষ্ট্রীয় পর্যায়ের যখন নেতা আছে এই বিষয়ে কোনো ধরনের মন্তব্য বর্তমানে করা নাই কিন্তু যেহেতু একটা বিধানসভা নির্বাচনত বিশেষত রাজ্যের যে সমস্যা সমূহ রাজ্যের আঞ্চলিক সমস্যা সমূহক লৈ পেলাই বিধানসভা নির্বাচন অতি গুরুত্ব দিয়া হয় গতিকে আমি আম আদমি পার্টিও আশা করছো যে আম আদমি পার্টি যেহেতু সাধারণ মানুষ গতিকে আমার বিশেষকৈ আমার যুবচামক গুরুত্ব দিয়া হয়েছে আর আমি আগবাহিব বিচাৰিছো রাজনৈতিক দল হিসাবে আপনাদের আমার নিজের স্থিতি সবল করে অধিকার আছে আর দলটুক ডাঙর করার বা দলটুক আগুয়াই লৈ যোৱাৰ সম্পূর্ণ আপনাদের অধিকার আছে বা আপনাদের সেই কাম করব পারে মই এতিয়া অধিক ফুকন ডাঙরি আপনার ওসরে আহ আপনি কিদরে বিশ্লেষণ করে বা এক্সিট পোলে আমাকে এখন ছবি দেখালে আর যদি কবলে যাওয়া যায় প্রধানমন্ত্রী নরেন্দ্র মোদীক এককভাবে প্রক্ষেপ করেছিল বিজেপিয়ে আর এই রাজ্যসমূহ বিজেপিয়ে কোনো ধরনের ফেস বা মুখ্যমন্ত্রী প্রার্থী প্রক্ষেপ করা নাছিলে তেনে ক্ষেত্রত প্রধানমন্ত্রী বুকুসাত উঠি বিজেপিয়ে নির্বাচনী বৈতরণী পার করলে চেষ্টা করেছে নাকি বা আপনার উপলব্ধি কেনেকুৱা বা আপনি কেনেদরে বিশ্লেষণ করে গোটে নির্বাচন বহুকেটা দিক স্পষ্ট হব প্রথম কথা হলকি রাজস্থান আর মধ্যপ্রদেশ এই দুখন রাজ্য কোনে লাভ করে সেইটার উপর নির্ভর করব বিশেষ চৌবিশের নির্বাচনের গতির উপর কারণ দুইখন রাষ্ট্রের সিট যথেষ্ট মধ্যপ্রদেশত ২৯খন রাজস্থানত ২৫খন লোকসভার আসন আছে গতি সেই দিকটা বড় গুরুত্বপূর্ণ বলে মানে ভাবো যদিও দুইখনতে এক্সিট পোলে বা কংগ্রেস আর বিজেপি ঠিক এটা স্পষ্ট নহয় দুইটাই ৫০-৫০% অলমোস্ট দেখাইছে কেবাটা উপায় ছটা এক্সিট পোলের সিদ্ধান্ত মই ভাবো যে দুটামান গোটেই গুরুত্বপূর্ণ বিষয় এইবার স্পষ্ট হব প্রথম কথা যে ইন্ডিয়া এলায়েন্স করেছে ইন্ডিয়া এলায়েন্সর নেতা কোন হব সেই কথাটা কিন্তু কাইলৈ স্পষ্ট হয়ে পড়ব কাইলৈ মানে তিন তারিখের লোক মানে ফলাফলের পিছত আন একটা বিষয় হবো ইন্ডিয়া এলায়েন্সত বিভিন্ন যা শক্তি আছে সেই শক্তিবিলাকে একেলগে যাব নে না যায় সেই কথাটো কিন্তু স্পষ্ট হয়ে পড়ব আন একটা দিক হবো যে চৌবিশের নির্বাচন বিশেষ লোকসভা নির্বাচন লৈ বিজেপি দল বিশেষ দুটামান দিক কথা স্পষ্ট হব যেহেতু নরেন্দ্র মোদীক সন্মুখত রাখিয়েই আজিলকে নির্বাচনের অবতীর্ণ হয়েছে এইবারও সেইটা করেছে কিন্তু এই নির্বাচনের ফলাফলে স্পষ্ট করব যে চৌবিশত নরেন্দ্র মোদী প্রধানমন্ত্রী হিসাবে বা ব্যক্তি হিসাবে বা বিজেপি নেতা হিসাবে প্রক্ষেপ করলে বিজেপি লাভ হব না লোকসান হব সেই কথাটা অধিকভাবে স্পষ্ট হয়ে পড়ব আন এটা স্পষ্ট হব যে দক্ষিণ ভারতত কংগ্রেস উত্থান হব না বিজেপি উত্থান হব বা বিজেপিয়ে দক্ষিণ ভারতের এই প্রায় সাতখন রাজ্যত স্খলন হব নাকি সেই কথাটা মানে কালকে স্পষ্ট হব আপনি প্রধানমন্ত্রী নরেন্দ্র মোদীর কথা কৈছে সম্মুখত রাখি বিজেপিয়ে নির্বাচন খেলিব অনাগত সময় পারিবনে নোৱাৰিব নির্বাচন খেলে লাভান্বিত হবনে নহয় সেই কথা স্পষ্ট হব কিন্তু খুব সম্ভব বিজেপির হাতত অপশন নাই যদি লাভান্বিত নহয়ও তেতিয়াও সাগে নরেন্দ্র মোদী সম্মুখত রাখি বিজেপি নির্বাচনত অবতীর্ণ হব
লাগিব বুলি বিশ্লেষকসকলে কয়। ময়ূর বৰা ডাঙৰীয়া, আপুনি কেনেদৰে বিশ্লেষণ? সামগ্রিকভাবে এক্সিট পলে যেহেতু এটা সুস্পষ্ট ছবি দিব পৰা নাই আৰু আমি যোৱা চৌব্বিশ ঘণ্টাত বহু আলোচনা কৰিলোঁ। মই দুটা বেলেগ দিশ এই নিৰ্বাচনৰ লগত জড়িত আপোনাক ক'ব বিচাৰোঁ সংক্ষেপতে। প্ৰথম কথাটো হ'ল অৰ্থনৈতিক সূচকাংক, উদ্যমিতা, উদ্যোগীকৰণ, মহিলাৰ স্থান, এই সকলো দিশত উত্তৰ ভাৰততকৈ দক্ষিণ ভাৰত আগবঢ়া বুলি কয়। অসমৰ মানুহ যেতিয়া চাকৰিলৈ যায়, আমাৰ ছিকিউৰিটি গাৰ্ডেই হওক যি হওক, দক্ষিণ ভাৰতলৈ যায়। আমি সকলো জানো, সেইবোৰ বিশ্লেষণলৈ নাযাওঁ। সেই দক্ষিণ ভাৰতক এইবাৰ সাম্প্ৰদায়িক শক্তিক মই বিদায় দিয়া বুলি নকওঁ, আগস্থান নিদিয়াটো কিন্তু ভাৰতীয় গণতন্ত্ৰ বা ভাৰতীয় সমাজখনৰ কাৰণে এটা অত্যন্ত তাৎপৰ্যপূৰ্ণ কথা। তেলেংগানাত ভাৰত জোড়ো যাত্ৰাৰ প্ৰভাৱৰ পিছত আপুনি দেখা পাব কংগ্ৰেছৰ উত্থান। ৰাহুল গান্ধী, প্ৰিয়ংকা গান্ধীক বেছি সন্মুখলৈ নানি ৰেৱন্ত ৰেড্ডীৰ দৰে স্থানীয় নেতাক অগ্ৰাধিকাৰ দি আৰু ভিতৰি ভিতৰি চলি থকা সেই যিটো ভাৰত জোড়ো যাত্ৰাৰ প্ৰভাৱ, তাৰ পিছৰ পৰা আপুনি দেখিব বিজেপিয়ে এবছৰ ডেৰ বছৰমানৰ আগতে তেলেংগানাৰ জৰিয়তে তেওঁলোকৰ এটা শক্তিশালী আত্মপ্ৰকাশ কৰিম বুলি ভবাৰ যিটো সিদ্ধান্ত আছিল বা তেওঁলোকৰ সপোন আছিল, সেইটো অলপ চুৰমাৰ হ'বলৈ গৈ আছে। সেইবাবে মই কৈছোঁ দক্ষিণ ভাৰতৰ কৰ্ণাটকত ইতিমধ্যে যিহেতু তেওঁলোক কংগ্ৰেছৰ হাতত পৰাজয় বৰণ কৰিলে, দক্ষিণ ভাৰতৰ পৰা এটা কথা আহিছে যে সাম্প্ৰদায়িক শক্তিক আমি বেছি আগস্থান দিয়া নহয়। দ্বিতীয় কথাটো অসমৰ বাবে বেছি গুৰুত্বপূৰ্ণ। অসমত কংগ্ৰেছেই হওক বিজেপিয়ে হওক, মই সকলোকে কৈছো আৰু অৰাজনৈতিক ছাত্ৰ সংগঠনকো কৈছো, অসমৰ মানুহে ভাষিক জাতীয়তাবাদ লৈ শ্লোগান ধৰ্মী কাম কৰে, আসল আন্তরিকতার কাম নকরে। তার কিন্তু একটা বার্তা দিছে আমার মিজোরামের মুখ্যমন্ত্রী জোরাম থাংগাই, অভূতপূর্ব কেতিয়াও নোহোৱা একটা ঘটনা নির্বাচনের আগত তেও কলে যে প্রধানমন্ত্রী মোদী আহি যদি নির্বাচনী সভাত ভাগ লয় সেইখন সভার একেখন মঞ্চত মই নবহু। মই কোৱা নাই এটো ভাল হৈছে, মই সমর্থন নাই করা, কিন্তু জাতীয়তাবাদী চিন্তা চেতনারে সজীব হয়ে থাকা এজন মানুষে একটা বার্তা দিবলে সক্ষম হয়েছে, এই মই ভাবো অসমৰ বাবে অত্যন্ত প্রাসঙ্গিক আর প্রথম বার্তাটো ভারতীয় সমাজের বাবে একটা প্রাসঙ্গিক আৰু তাৎপৰ্যপূৰ্ণ বাৰ্তা। মই পাৰ্থ সমালোচনা নহয়, আপুনি যেহেতু আজি বিশ্লেষণ কৰিবলৈ মাতি আনিছে, এইটো মোৰ চিন্তা, মোৰ বিশ্লেষণ। আপুনি এটো আপোনাৰ আজিৰ দিনটোত মই কাকো সমালোচনা কৰিব বিচৰা নাই, মই মোৰ মন বক্তব্য আৰু বিশ্লেষণ দাঙি ধৰিছো, এইটো ছবি মই দেখিছো। এই বিশ্লেষণৰ বক্তব্যৰে মই প্ৰতিক্ৰিয়া লম। আপুনি কলে দক্ষিণাত্যত যি কমিউনিয়েল চিন্তা চৰ্চা কৰে তেওঁলোকক আগস্থান দিয়া নাই, অৰ্থাৎ আপুনি বিজেপিক কৈছে বিদায় দিয়া বুলি মই নাই কোৱা, আগস্থান দিয়া নাই, আগস্থান দিয়া নাই, আগস্থান দিয়া নাই, আগস্থান দিয়া নাই, প্ৰমাণ হৈ গ'ল, আগস্থান দিয়া নাই, কংগ্ৰেছ আহিল তো প্ৰমাণ হৈ যাব। মই ৰঞ্জিত শৰ্মা ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাম, কিন্তু এটা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচাৰিছিল অপূৰ্ব ভট্টাচাৰ্যই, ৰঞ্জিত শৰ্মা আপোনাৰ মন্তব্য, ভট্টাচাৰ্য ডাঙৰীয়া আপুনি ক'ব বিচাৰিছিল কিবা এটা ৰঞ্জিত শৰ্মাৰ প্ৰতিক্ৰিয়াৰ? মানে তেখেতসকলে এটা কথা কৈ থকা লক্ষ্য হৈছে যোৱা দুটা দিনৰ পৰ্যালোচনা যে বিধানসভাৰ নিৰ্বাচনী ফলাফল লোকসভাৰ নিৰ্বাচনত ইয়াৰ প্ৰতিফলিত নহয় নহয় হয় এইটো কথা আমিও লক্ষ্য কৰিছোঁ। কিন্তু এই কথাটো মনত ৰখা ভাল যে 2018 চনৰ ৰাজনৈতিক পৰিস্থিতি, পৰিৱেশ আৰু তেতিয়াৰ যিটো ৰাজনৈতিক গতি আজি 2023ত কিন্তু বহুত সলনি হ'ল। কেনেকৈ? 1998ৰ পৰা 2018লৈকে কিন্তু যি পৰিসংখ্যা, সেই পৰিসংখ্যা কিন্তু উল্টা ছবিখনে দেখুৱায়। যি ভাল ফলাফল কৰিছে বিধানসভা নিৰ্বাচনত, লোকসভা নিৰ্বাচনত সেইকেইটা ভাল ফলাফল কৰিব পৰা নাই। মানে সেই সময়ত কংগ্ৰেছত কোনো নেতৃত্ব নাই, কংগ্ৰেছ ঐক্যবদ্ধ নহয়, কংগ্ৰেছৰ লগত কোনো নাছিল। হয়, আজি কিন্তু কংগ্ৰেছ এলায়েন্স এটা গঠন হৈছে। গতিকে সেই দিশৰ পৰা, মানে সেই দিশৰ পৰা আমি এটা কথা কওঁ যে আহি থকা সময়ত হয় প্ৰচলিত ধাৰা আৰু পূৰ্বৰ ধাৰা অব্যাহত থাকিব বুলি আমি। কিন্তু অধিকন ডাঙৰীয়া এটা কথা কৈছে, কংগ্ৰেছ ইণ্ডিয়া এলায়েন্সৰ নেতৃত্ব কোনে বহন কৰিব সেই কথা ফলাফলে স্পষ্ট কৰিব। এটা কথা বিভিন্ন ৰাজনৈতিক বিশ্লেষকসকলে ক'ব বিচাৰে, যদিহে ধৰি ল'লোঁ ফৰ দ্য চেক অফ আৰ্গুমেণ্ট কংগ্ৰেছে ভাল ফলাফল কৰে, তেতিয়া কংগ্ৰেছ এলায়েন্স, কংগ্ৰেছ ইণ্ডিয়া এলায়েন্সত নাথাকিব বা প্ৰয়োজন নোহোৱা, এলায়েন্সৰ প্ৰয়োজনীয় নহ'ব বুলি তেওঁলোকে ভবাৰ অৱকাশ আছে বা তেওঁলোকে এককভাৱে যোৱাৰ অৱকাশ আছে, এনেকুৱা হ'ব পাৰে নেকি? মুঠেও নহয়। কাৰণ প্ৰথম কথা আপোনালোকে লক্ষ্য কৰক, ৰাহুল গান্ধী ডাঙৰীয়া এটাই কথা কৈছে, মই সকলো ত্যাগ কৰিবৰ কাৰণে সাজু আছোঁ, সাম্প্ৰদায়িকতা আৰু ঘৃণাৰ ৰাজনীতিৰ অৱসান বিচাৰি, মোৰ সাংসদ পদ কাঢ়ি নিলে, মোৰ ঘৰ খালী কৰাই দিলে, সকলোবিলাকে মোক অলপো কিন্তু বিচলিত কৰা নাই, মই সত্যৰ কাৰণে যুঁজিছো আৰু সত্যৰ কাৰণে। মই এতিয়া ৰঞ্জিত শৰ্মা ডাঙৰীয়া, মই আপোনাৰ প্ৰতিক্ৰিয়া লওঁ। ময়ূৰ বৰা ডাঙৰীয়া কৈছে তেলেংগানাৰ পৰা এই সাম্প্ৰদায়িক শক্তিক বিদায় দিয়া বুলি তেওঁ কোৱা নাই, তেওঁ কৈছে আগস্থান দিয়া নাই। গতিকে দক্ষিণাত্যত সাম্প্ৰদায়িক শক্তিত আগস্থান দিয়া নাই, কিন্তু সেই কথা তেওঁ মধ্যপ্ৰদেশৰ বেলিকা বা ৰাজস্থানৰ বেলিকা তেওঁ কিন্তু সেই মন্তব্য কৰা নাই। গতিকে বিজেপিয়ে সাম্প্ৰদায়িক শক্তি ব্যৱহাৰ কৰি বৈতৰণী পাৰ হ'ব বিচাৰিছে সেই ৰাজস্থান মধ্যপ্ৰদেশত বা যিটো মন্তব্য কৰিলে বৰা ডাঙৰীয়া। ময়ূৰ বৰাই দক্ষিণ ভাৰতৰ প্ৰসংগ টানি আনি পেলাই
ভারতীয় জনতা পার্টিক সাম্প্রদায়িক দল বলে ঘোষণা করেছে। কথাটার সুত্রে মানে একমত নহয়। ভারতীয় জনতা পার্টিয়ে সবকা সাথ সবকা বিকাশ এই মন্ত্রে কাম করে আছে আর ভবিষ্যতলৈ কাম করে যাব। সমালোচক গণতন্ত্রত সমালোচনা থাকিব, ময়ূর বরার দরে মননশীল লিখকে সমালোচনা করব। আমি সেই সমালোচনাক সন্মুখত রাখি বা সমালোচনা বুকুত বান্ধি লৈ আমি আগবাড়ি যাম। তাত আমার সেইখিনি গণতান্ত্রিক শক্তি আমার দলের আছে আর সেই গণতান্ত্রিক মানসিকতাও আছে। এটা দক্ষিণের কথা, দক্ষিণের কর্ণাটক, তেলেঙ্গানা, অন্ধ্রপ্রদেশ, তামিলনাডু আর কেরালা এই রাজ্য সমূহ সাংগঠনিকভাবে আমি অন্য দলতক দুর্বল, সেই কথাটা স্বীকার করবলে আমার কোনো ধরনের দ্বিধাগ্রস্ততা নাই। আমি কর্ণাটকর সাংগঠনিকভাবে অল্প শক্তিশালী, 224 বিধানসভা আসনের ভিতর কর্ণাটকর আটাইক আসনতেই আমার কিছু পরিমাণে উপস্থিতি আছে, বহুকিখনত আমার বিধায়ক আছে, কিছুমানত নাই। তামিলনাডুত যখন রাজনৈতিক খবর রাখে এগারী IPS অফিসারে চাকরি বাদ দিয়ে ভারতীয় জনতা পার্টিত জয়েন করে সম্মুখেরপর তামিলনাডুত ভারতীয় জনতা পার্টিক নেতৃত্ব দিয়ে আছে। মানে নকাও যে অহা বছরের নির্বাচনত আমি তাদের সরকার বনাম, কিন্তু অহা বছরের নির্বাচনত তামিলনাডুর রাজনীতিত আন্নামালার নেতৃত্ব ভারতীয় জনতা পার্টি অন্যতম শক্তিশালী এক শক্তি হিসাবে তাত সম্মুখলে আহিব। কেরালাতো যত আমি যথেষ্ট পিছপরা আছিল, বাম লেফট ফ্রন্ট আর কংগ্রেস ফ্রন্ট, তাতো আমি ভারতীয় জনতা পার্টিয়ে স্থানীয় সরু সরু রাজনৈতিক দলের এলায়েন্স করে তাতো আমি এক শক্তি হিসাবে সম্মুখে আই আছো। এইবিল আমার সাংগঠনিক কাম কাজ তাদের যথেষ্ট শক্তিশালীর উপর চলি আছে, আমার বিচার পরিবারের কাম কাজ তাদের ভাল। মূল কথা হল সেনজিটিভিটি, মানে কিবা একটা কথা কলে মানে কইছো, এই বারে বারে কইছিল, অবজারভেশন মই অবজারভেশন ভারতীয় সমাজের কারণে তাৎপর্যপূর্ণ বলে কৈছিল। মই তাকে তো সমর্থন ভাল হয়েছে, মই কোনো আজি সাবজেক্টিভ কমেন্ট দিয়া নাই। কিন্তু রজিম শর্মা ডাঙরিয়ায় যেহেতু কথাটো অলপ তেনেভাবে লৈছে যে ময়ূর বরাই সদায় সমালোচনাই করে, মই যে হেতু আপনার অধিকার আছে আপনি কম, কিন্তু মই আকো দুহারো নয় ভুল বার্তা যাব, এটা ভুল বার্তা। মই কমপ্লিট করা নাই ডাঙরিয়া, মই কমপ্লিট করা নাই। স্থান নিদিয়াটো এটা ভারতীয় গণতন্ত্র কানে অশুভ লক্ষণ, তাৎপর্যপূর্ণ অশুভ লক্ষণ বলে যদি আপনি কয় মই আপনার কথা মানিম, আর মই কিন্তু কৈছো তাৎপর্যপূর্ণ এটা বার্তা। মই মনো ময়ূর বরাই কই থাকুতে মাজতে কোন আছিল মোর কথাটো কমপ্লিট হওয়া নাই। তো তেলেঙ্গানার যেটো কথা আহিছে, তেলেঙ্গানার সক আমার MLA এতিয়া কেইজন আছে? সাতজন হয়। আমি সেই নাম্বারটুক বড়াম, হয় আমি রাজনৈতিক দল হিসাবে আমি সেই নাম্বারটো আমার বাড়িব। আমি কইছো যে যিমান কিখন রাজ্যত ইলেকশন হয়েছে তার যি শক্তি আছে, আমার মধ্যপ্রদেশত আমার সরকার আছে, আমার তার নাম্বারস আছে, রাজস্থানত আমার সরকার নাই, বিরোধীত আমি আছো, ছত্তিশগড়ত আমার সরকার নাই, আমি বিরোধীত আছো, তার যি নাম্বারস আছে, যোন রাজ্যর যি নাম্বারস আছে তার ডাবল হব, তাতকে বেশি হব। গতিকে মই নাভাবো যে আজি আগ মুহূর্তত এক্সিট পুল চাই আমি কিবা একটা সিদ্ধান্ত অহাটো উচিত হব। যাবার লোকসভা নির্বাচনের সময়তো এক্সিট পুলের আগত আমি এনেকে বই কথা পাতি আছিল, সবে কই আছিল ভারতীয় জনতা পার্টি 200 পার নহয়, কিন্তু আমি 303টা সিট জিকিছো। আর গতিকে বহু ধরনের কথা থাকে। শর্মা ডাঙরিয়া অন্য সকলের ওসলে যাম, আপনি কইছে দলটোয়ে সম্প্রসার করেছে দক্ষিণাত্যত আর প্রতিখন রাজ্যতে, আর বিশেষ করে তেলেঙ্গানাত আপনার উদ্দেশ্য হয়েছে MLAর সংখ্যা বৃদ্ধি করার, সরকার গঠন করার উদ্দেশ্য সরকার গঠন করার গোটেই প্রক্রিয়াটো কিন্তু কিন্তু শর্মা ডাঙরিয়া BRS আর BJPয়ে রাজনৈতিক মিত্রতা করে সরকার গঠন করার অবকাশও আছে নোহা নয়, অবকাশও আছে নোহা নয়। এক্সিট পোলে কংগ্রেসে সরকার গঠন করার দিকে অগ্রসর হয়েছে বলে কৈছে, কিন্তু ধরনের অবকাশও আছে নোহা নয়। গতিকে সেই ধরনের বিশ্লেষণবোৰ কৰিব পৰা যায়, আমি মাত্র অপেক্ষা করব লাগবে আর 18 ঘণ্টামানৰ তারপর সকল ছবি পরিষ্কার হব। মই এতিয়া আপোনাৰ কথালৈ আহোঁ। আপোনাৰ এগৰাকী প্রতিনিধিয়ে দাবি করেছিল মিজোরামত দুখন আসন তেওঁলোকে দখল করব আর কিং মেকারের ভূমিকা লওয়ারও তেওঁলোকে কিং মেকারের ভূমিকা লওয়ার সম্ভাবনা আছে মিজোরাম বেলিকা। অনুরূপা আপনি কেনেদরে চায় মিজোরামত কিয় আপ সোমাল? প্রথম কথা হল যে হেৰি আপত আপে চারিখন আসনত আমি প্রতিদ্বন্দ্বিতা করছো আর চারিগৰাকী শিক্ষিত ব্যক্তিয়ে তাত প্রতিদ্বন্দ্বিতা আগবাইছে আর আমি আশাবাদী আমি মিজোরামত যথেষ্ট সংখ্যক আমার যুব প্রজন্ম আমার ফালে আগবাড়ি আহিছে আর এই আমার কারণে একটা শুভ লক্ষণ। আমি আমার উত্তর পূর্বাঞ্চলত অসমক বাদ দি পেলায় মিজোরামত আমি প্রথমবারের কারণে আমি নির্বাচনত প্রতিদ্বন্দ্বিতা করছো আর আমি নির্বাচনত প্রতিদ্বন্দ্বিতা করার এটাই অর্থ যে আমি উত্তর পূর্বাঞ্চলত আম আদমি পার্টিয়ে নিজের ভেটি শক্তিশালী করব কারণে আগবাড়িছে লাহে লাহে আর এয়া আমার প্রথমটো খোঁজ। আমি খোপনি পুতিছো আর আমি আশাবাদী, আশাবাদী মানুষেতো এনেকা ধরনের কথা কব, এটা স্বাভাবিক কথা। কিন্তু আপনি ভাবেন কংগ্রেস যদি জয়লাভ করে, যদি জয়ী হয় এটলিস্ট পাঁচখনের দুখনতো যদি জয়ী হয়, এটা ছত্তিশগড় আর তেলেঙ্গানা জয়ী হওয়ার দিকে এক্সিট পোলের কথা যদি ভাবো,
তেতিয়া কংগ্রেস আপোনালোকৰ লগত নাথাকিব তেওঁলোকে ভাবিব এককভাৱে যাওঁ আমি রাহুল গান্ধী প্রাইম মিনিষ্টাৰ হ'ব নিশ্চয় কমাইটো কৈছে যে বিধানসভাত আমি কেতিয়াও কাৰো লগত আমি এলায়েন্স কৰা নাই যদিহে কংগ্রেস তিনি পাঁচখনৰ দুখনত কংগ্রেস জয়ী হয় মিজোৰামৰ কথাটো সম্পূৰ্ণ হুকিয়া আসলতে মিজোৰামৰ কথাটো সম্পূৰ্ণ হুকিয়া এতিয়া আপোনাৰ মিজোৰামত যিকিটা লোকেল পাৰ্টি আছে আপোনাৰ জোৰাম থাঙ্গা বা তেওঁলোকৰ যিকিটা নিজৰ এম এন এফ আছে বা জেড পি এম আছে তেওঁলোকে জেড পি এমে বা চৰকাৰ গঠন কৰিলেও বা এম এন এফেও যদি চৰকাৰ গঠন কৰে হয়তো কংগ্ৰেছে তেওঁলোকক সমৰ্থন কৰিব কংগ্ৰেছে সমৰ্থন কৰিলে আপে সমৰ্থন কৰে স্কোপ আছে ডেফিনেটলি কৰিব আমাৰ যেতিয়া কোনোবা বিধায়ক তাত আমাৰ নিৰ্বাচিত হৈ আহিব নিশ্চয়কৈ আমাৰো সমৰ্থন কৰাৰ আমি সুবিধাখন কেতিয়াও এৰি নিদিওঁ কাৰণ আমি তাত সংগঠন নিৰ্মাণ কৰিবই লাগিব আমি সংগঠন তাত নিৰ্মাণ কৰিব লাগিব আৰু আপোনালোকে পৃথকে পৃথকে বিধানসভাৰ নিৰ্বাচনত অৱতীৰ্ণ হৈছে লোকসভাত অন্তত 400খন আসনত আপোনালোকে 1:1 ফৰ্মুলাৰে আগবাঢ়িব এতিয়ালৈকে সিমানে ভাঙোন হোৱা নাই নহয় জানো এতিয়া মই অদীপ ফুকন ডাঙৰী আপোনাৰ ওচৰলৈ আহোঁ 1998 চনৰ পৰা এতিয়ালৈকে দেখা পোৱা গৈছে এই যি ট্ৰেণ্ড এই ছেমিফাইনেলৰ ট্ৰেণ্ড এই পাঁচখন ৰাজ্যৰ বিধানসভা নিৰ্বাচন 1998 বা 2000 চনত 3খন ৰাজ্য আছিল তাৰপিছত 2000 চনত 36 অন্তৰ্ভুক্ত হ'ল 2014 তেলেংগানা অন্তৰ্ভুক্ত হ'ল এই যি ট্ৰেণ্ড পৰিলক্ষিত হৈছে বিধানসভা নিৰ্বাচনত যি ফলাফল দেখুৱাই দলসমূহে সেই অনুৰূপ ফলাফল তেওঁলোকে লোকসভাত দেখুৱাব নোৱাৰে অপূৰ্ব ভট্টাচাৰ্যই কৈছে এই ট্ৰেণ্ডৰ পৰিৱৰ্তন হ'ব এই ধাৰাৰ এবাৰ পৰিৱৰ্তন হ'ব আপুনি ভাবেনে পৰিৱৰ্তন হ'ব বুলি এইটো যে মিছা বিশেষকৈ আমি বৰ দূৰলৈ নগৈ 2018ৰ যিটো বিধানসভা এইকেইখন ৰাজ্য বিধানসভা নিৰ্বাচনৰ লগত চোৱা যায় 2018ৰ পিছত আজি 2019ৰ যিটো লোকসভা নিৰ্বাচন হ'ল 2018ত বিধানসভা নিৰ্বাচন 2019ত লোকসভা নিৰ্বাচন তাত দেখা যায় সম্পূৰ্ণ ৰিভাৰ্ছ হৈছে এইকেইখনত য'ত য'ত মানে হয় কংগ্ৰেছ জিকিছিল কিন্তু তাত দেখা গ'ল লোকসভা গোটেইকেইখনতেই বিজেপিয়ে সাংসদ হিচাপে তেওঁলোকে বেছি জয়লাভ কৰিলে কাৰণ এই পাঁচখনৰ ভিতৰত 83খন আসন তাৰে 65খন বিজেপিয়ে নিলে কংগ্ৰেছে মাত্ৰ 6খন গতিকে এই ট্ৰেণ্ডটো চেঞ্জ হ'বনে নহয় সেইটো নিৰ্ভৰ কৰিব বিজেপিৰ নেতৃত্বৰ ওপৰত নেতৃত্ব মানে নৰেন্দ্ৰ মোদীৰ ওপৰত নৰেন্দ্ৰৰ ওপৰত নিৰ্ভৰ এইকাৰণে কৰিব নৰেন্দ্ৰ মোদীয়ে 14 চন হওক বা 18-19 চন হওক এই লোকসভা নিৰ্বাচনবিলাকত সকলোৱে বিজেপি বুলি অকল চোৱা নাছিলে নৰেন্দ্ৰ মোদীক দেখিছে যে নতুনত্ব আনিব কিবা এটা কিন্তু যোৱা 10 বছৰত এই কথাখিনি আলোচনা বিলোচনা হ'ব এই গোটেই বিভিন্ন দিশত মই দীঘলীয়া নকৰোঁ এই গোটেই বিভিন্ন বিষয়ৰ পৰ্যালোচনা নাগৰিকে নিশ্চয় কৰিব আৰু নাগৰিকৰ পৰ্যালোচনা কৰাৰ পিছতে তাৰ ৰিজাল্ট কিন্তু লোকসভালৈ আহিব যে 18ৰ নিৰ্বাচন 19ৰ লোকসভা নিৰ্বাচন গোটেই 24ৰ নিৰ্বাচন এইটো তাহাঁতো এটা ভিন্নতা থাকিব গতিকে মই ভাবোঁ যে স্বাভাৱিকভাৱেই হয় কংগ্ৰেছে এটা অক্সিজেন পাইছে এই নিৰ্বাচনত কংগ্ৰেছে যথেষ্টখিনি অক্সিজেন পাইছে ক'ত কেনেকৈ জিকে এটা বেলেগ বিষয় আৰু এই অক্সিজেনটোৱে কংগ্ৰেছৰ লগতে কংগ্ৰেছক সমৰ্থন কৰা বাকী শক্তিবিলাকো অক্সিজেন দিব আৰু তেওঁলোকে সাময়িকভাৱে কিন্তু এটা পৰ্যায়লৈকে যাব মই নকওঁ যে 24ত এইটো চৰকাৰ চেঞ্জ হ'ব পাৰে কিন্তু সেইটো পৰ্যায়লৈকে যাব যিটো পৰ্যায়ত বিজেপিয়ে ভাবিবলৈ বাধ্য হ'ব যে তেওঁলোকে ৰণকৌশল পৰিৱৰ্তন কৰিব লাগিব নেকি হিন্দুত্ব ল'ব লাগিব নে বাদ দিব লাগিব নৰেন্দ্ৰ মোদীৰ সন্মুখলৈ আনিব লাগিব নে বেলেগ ল'ব লাগিব সেই কথাখিনি ভাবিবলৈ কিন্তু বাধ্য হ'ব সেই কথাখিনি তেওঁলোকে ভাবিবলৈ বাধ্য হ'ব এই নিৰ্বাচনৰ ৰিজাল্টত এই ফলাফলত কংগ্ৰেছে চৰকাৰ গঠন কৰে নে নকৰে অন্য এটা দিশ মই আপোনাক আপোনাৰ প্ৰত্যুত্তৰ ল'ম খুব কম সময়ত আপোনাৰ প্ৰত্যুত্তৰ ল'ম হয় অদীপদাই যিটো কথা কৈছে নেচাৰ অফ ইলেকশ্যন ইয়াৰ বা এটা নিৰ্দিষ্ট পিৰিয়ডৰ পিছত চেঞ্জ হয় এইটো সমাজ বিজ্ঞানৰ এটা তত্ত্ব আৰু সেইটো সঁচা কথা কিন্তু আমাৰ গোটেই কথাটো গোটেই অহা ইলেকশ্যনটো কিহৰ ওপৰত হ'ব অহা ইলেকশ্যনটো ডেভেলপমেণ্ট ইছ্যুৰ ওপৰত হ'ব ভাৰতৰ গৰিমাৰ ওপৰত হ'ব আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ভাৰতে প্ৰদৰ্শন কৰা বিভিন্ন ইছ্যুসমূহত ভাৰতৰ ভূমিকাৰ পৰা আৰম্ভ কৰি আমাৰ যিখিনি আঞ্চলিক সমস্যা আছে সমস্যাসমূহ সমাধান কৰাৰ ক্ষেত্ৰত নৰেন্দ্ৰ মোদী নেতৃত্বাধীন চৰকাৰে কেনেধৰণৰ ভূমিকা পালন কৰিছে এই সমগ্ৰ বিষয়সমূহক লৈ অহা নিৰ্বাচন হ'ব আমিতো ডেভেলপমেণ্টৰ ইছ্যুত অহা নিৰ্বাচন খেলিবলৈ সাজু আছোঁ আৰু আমি ডেভেলপমেণ্টৰ ইছ্যুতে সেই যুঁজ কৰিম উন্নয়নৰ নামত যদি আপোনালোকে নিৰ্বাচনত অৱতীৰ্ণ হ'ল হয় সন্মুখত নৰেন্দ্ৰ মোদীৰ ভাৱমূৰ্তি সন্মুখত ৰাখি পাঁচ ৰাজ্যৰ নিৰ্বাচনত বিজেপি অৱতীৰ্ণ নহ'ল হয় আপুনি মন কৰক কোনো এখন ৰাজ্যতে বিজেপিয়ে মুখ্যমন্ত্ৰী প্ৰাৰ্থী প্ৰক্ষেপ কৰা নাই সেইকাৰণে নৰেন্দ্ৰ মোদী লাৰ্জাৰ দেন দি পাৰ্টি নহয় নৰেন্দ্ৰ মোদীৰ দৰে এজন নেতা আমাৰ নেতৃত্বত থকাৰ পিছত আমি কি কাৰণত তেওঁক নিৰ্বাচনী সভালৈ নিব নালাগে সেইটো কওকচোন সেই কথাটোৱে কৈছে যে নৰেন্দ্ৰ মোদীৰ দৰে এজন সবল নেতা আমাৰ যেতিয়া আছে আমাৰ হেমন্ত বিশ্বৰ দৰে এজন নেতা আছে যোগী আদিত্যনাথৰ দৰে নেতা আছে অমিত শ্বাহৰ দৰে নেতা আছে জে পি নাড্ডাৰ দৰে নেতা আছে সেই নেতাসকলক আমি কি কাৰণত নিৰ্বাচনী প্ৰচাৰত নিব নালাগে আমাৰ চাওক মধ্যপ্ৰদেশত আমাৰ চিটিং মুখ্যমন্ত্ৰী আছে ৰাজস্থানত আমাৰ নেতা আছে বসুন্ধৰা ৰাজে সিন্ধিয়া ছত্তীশগড়ত ৰমন সিং সংক্ষেপত বিৰতি ল'ব লাগিব প্ৰথম কথা
যোৱা চাৰে নটা বছৰত দেশে এই কথাটো লক্ষ্য কৰিলে যে প্ৰধানমন্ত্ৰীৰ আসন অধিষ্ঠিত কৰি থকা নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এখনো সংবাদমেল সম্বোধন নকৰিলে। প্ৰথম কথা। দ্বিতীয় কথা, ১৯ নিৰ্বাচনত পুলৱামা কাণ্ডটো যে এটা পৰিকল্পিত ৰাজনৈতিক ইভেণ্ট আছিল আৰু আমাৰ দেশৰ প্ৰতিৰক্ষা বিভাগৰ মানুহক যে বলিদান দি পেলাই ৰাজনীতি কৰিলে সেই কথাটো কিন্তু উদঙাই দিয়া নাছিল কোনো। এইবাৰ তথ্য সমৃদ্ধভাৱে তেওঁলোকৰ দলৰ জ্যেষ্ঠ নেতা সত্যপাল মালিকৰ বক্তব্য দেশৰ জনসাধাৰণে পাহৰা নাই। জিডিপিৰ কথালৈ আহিব, দেশখনে কিমান লাখ কোটি টকা ধাৰ লৈছে সেইটো প্ৰশ্ন আহিব, সাধাৰণ মানুহক বেংকে ঋণ লোৱাৰ বাবদ যিটো হাৰাশাস্তি কৰিছে তাৰ বিপৰীতে পুলৱামা যিবোৰ তদন্তৰ প্ৰতিবেদন আহিছে, পুলৱামাৰ কুটাঘাত কৰা হৈছিল সেই ধৰণৰ তদন্ত আহিছে, কুটাঘাটৰ পিছত অভিযোগ উত্থাপন হৈছিল, কুটাঘাটৰ পিছত এক পৰিৱেশৰ সৃষ্টি কৰা হৈছিল আৰু এই পৰিৱেশক ৰাজনৈতিকভাৱে বিজেপিয়ে ব্যৱহাৰ কৰিছে বুলিও বিভিন্নজনে অভিযোগ কৰিছে। এজনৰ কথা ক'লেই পূৰ্বত আছে যে ডাঙৰে সত্যপাল মালিকে তেনেধৰণৰ অভিযোগ উত্থাপন কৰিছে। মই বিৰতি ল'ম, বিৰতিৰ পিছত ময়ো বৰা ডাঙৰীয়াৰ ওচৰলৈ আহিম, তাৰপিছত আপোনাৰ ওচৰলৈ যাম। এটা বিৰতি লৈছোঁ, শীঘ্ৰে ঘূৰি আহিম।